হাতজোৰ কৰিছে এগৰাকী মন্ত্ৰীয়ে। মহানগৰবাসীলৈ মন্ত্ৰী অশোক সিংহালৰ আহ্বান, নলাত প্লাষ্টিক জাবৰ নেপেলাব। হাতজোৰ কৰি আহ্বান জনাব খুজিছোঁ যে নালা নৰ্দমাত প্লাষ্টিকৰ বটল, বেলেগ জাবৰ জোথৰ অন্ততঃ পেলোৱাটো এতিয়া বন্ধ কৰক। আমি চাফা কৰি আছোঁ, চাফা থাকিলে কৃত্ৰিম বানৰ সমস্যাটো কমিব, নহ'লে নকমে। মহানগৰীৰ নলাত জি এম চিৰ অত্যাধুনিক ছুপাৰ চাকাৰ, কৃত্ৰিম বান ৰোধৰ বাবে নতুন পদ্ধতি জি এম চিৰ। মহানগৰীৰ কৃত্ৰিম বানৰ সমস্যাৰ কথা নতুনকৈ কোৱাৰ প্ৰয়োজন হয়তো নাই। কৃত্ৰিম বানে জলাকলা খুৱাই আহিছে মহানগৰবাসীক। এইবাৰ জি এম চিৰ নতুন সংকল্প, গুৱাহাটীৰ নৰ্দমাৰ 25% জাবৰ হ'ব নিষ্কাশন। জাবৰ নিষ্কাশনৰ বাবে মহানগৰীৰ 6টা স্থানত চলিছে ছুপাৰ চাকাৰৰ সহায়ত জাবৰ নিষ্কাশনৰ কাম। 6টা ঠাইত কাম চলি আছে। 6টা ঠাইৰ ভিতৰত হ'ল, দুটাটো আপোনালোকে নিজে দেখিলে, দুটা এটি ৰোডত চলি আছে, এটা বিৰুবাৰীত চলি আছে, এটা কাইলিপাৰাত চলি আছে। কালি ৰাতিপুৱাও আকৌ 6টা জাগাত হ'ব, ৰাতিপুৱা 7টাত আৰম্ভ হ'ব। নতুন মেচিন আছে, মানুহবিলাক ট্ৰেইন নহয়, কিন্তু লাহে লাহে মই ভাবোঁ যে জি এম চি কমিশনাৰে ইয়াৰ ওপৰত ব্যৱস্থা ল'ব, আৰু এসপ্তাহ পিছত আমি আকৌ ৰিভিউ কৰিম যে ক'ত কেনেকৈ কি কাম হৈছে নাই হোৱা। আৰু ইয়াৰ মনিটৰিং চেলো এটা অহা দিনবোৰত আমি গঠন কৰাৰ চেষ্টা কৰি আছোঁ। শুকুৰবাৰে নিশা মহানগৰীৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী অশোক সিংহালে নিষ্কাশন স্থলীত উপস্থিত হৈ মহানগৰবাসীক সজাগ হোৱাৰ লগতে গুৱাহাটীখন পৰিষ্কাৰ কৰি ৰাখিবলৈ আহ্বান জনায়। চাফাটো আমি কৰিম, কাম ৱাট মে, মানে চিল্ট্ৰেশ্যনটো আমি উঠাই দিম, কিন্তু আকৌ যদি মানুহে পেলাই থাকে তেতিয়াতো আৰু কি হ'ব। আমি 25% এবাৰ উঠাম, আকৌ মানে 20% যদি সোমাই দিয়ে, আমাৰ কামটোতো 5% বুজা যাব। ৰাইজে অলপ সহায় কৰিব লাগিব, ৰাইজৰ সহায়ৰ অবিহনে এই কামটো আমি কৰিব নোৱাৰিম, ৰাইজে সহায় কৰিবই লাগিব। উল্লেখ্য যে পৰৱৰ্তী সময়ত 12খন ছুপাৰ চাকাৰে মহানগৰীৰ জাবৰ নিষ্কাশন কৰিব। এই প্ৰক্ৰিয়াৰে কৃত্ৰিম বানৰ সমস্যা বহু পৰিমাণে হ্ৰাস হ'ব বুলি আশাবাদী সকলো। কেমেৰাত অমিত সেনৰ সৈতে শান্তনু শইকীয়াৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।